रखें तो एल्टीट्यूड पुनः कम हो। लैंडर मॉड्यूल দুখন মহাশক্তিধৰ ৰাষ্ট্ৰৰ দুটা চন্দ্ৰ অভিযান আৰু ই চন্দ্ৰ অভিযান ৰাছিয়া এফালে এফালে ভাৰত পূৰ্বৰে পৰা যথেষ্ট চৰ্চা সমগ্ৰ বিশ্বজুৰি আলোচনা চৰ্চাৰ কেন্দ্ৰবিন্দু যে কোন সফল হ'ব কোন বিফল হ'ব বা কোনোবা বিফল হৈ ক'ত উজুতি খাব সফল যদি হয় কোন প্ৰথমে সফল হ'ব এই ধৰণৰ চৰ্চা পূৰ্বৰে পৰা চলিল কিন্তু অৱশেষত ইতিমধ্যে আমি সেই ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰলো য'ত ভাৰতে ইতিহাস ৰচিবলৈ সক্ষম হৈছে আমি ক'বলৈ বিচাৰিছোঁ ভাৰতৰ চন্দ্ৰযান তৃতীয় মিছনৰ কথা আৰু ৰাছিয়াৰ লুনা 25ৰ কথা দুখন মহাশক্তিধৰ ৰাষ্ট্ৰৰ দুটাকৈ চন্দ্ৰ অভিযান আজি বিগত কিছু দিন ধৰি সমগ্ৰ বিশ্বৰে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ আছিল সমগ্ৰ বিশ্বৰ বিজ্ঞানী মহলৰ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ আছিল বিশেষকৈ মহাকাশ বিজ্ঞানৰ ক্ষেত্ৰত এই দুয়োটা অভিযানে চন্দ্ৰৰ এটা আমি ভাৰতে ইছৰোৱে আমি অভিযান চলাইছোঁ চন্দ্ৰযান তৃতীয় আৰু দ্বিতীয়টো যি আমাতকৈ পিছত যি উৎক্ষেপণ কৰিছিলে ৰাছিয়াই লুনা 25 সেই মিছনটো এতিয়া দুটামান বিশেষ বিশেষ পাৰ্থক্য আছে আমি ইতিমধ্যে লুনা বিফল হৈছে আৰু আমি ভাৰত সফল হৈছোঁ এই কথা আমি সকলো অৱগত লুনা ক'ত বিফল হ'ল কিয় বিফল হ'ল সেইখিনি কথা লগতে চন্দ্ৰযানে ক'ৰ পৰা কি শিক্ষা লৈ কেনেকৈ আগবাঢ়িল সেইখিনি কথা পাৰ্থক্য তুলনা গোটেইখিনি আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ লুনা 25 প্ৰথমে আমি চন্দ্ৰযানৰ কথা কম আৰু লগতে লুনা 25ৰ কথা অৰ্থাৎ উৎক্ষেপণৰ প্ৰসংগটোৰ পৰা আৰম্ভ কৰিছোঁ ভাৰতৰ যি চন্দ্ৰযানৰ মিছন চন্দ্ৰযান তৃতীয়ৰ মিছন সেয়া উৎক্ষেপণ কৰা হৈছিলে যোৱা 14 জুলাইত শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ কৰা হৈছিলে কিন্তু প্ৰায় এমাহ পিছত 11 আগষ্টত অৰ্থাৎ 11 আগষ্ট মানে মাজৰ এই প্ৰায় এমাহেই ধৰি ললোঁ আমি 14 জুলাইত আমি পঠিয়াইছিলোঁ চন্দ্ৰলৈ যান আৰু লুনা 25 ৰাছিয়াৰ এই যানখন গৈছিল একেবাৰে 11 আগষ্টত যি পঠোৱা পদ্ধতি দুয়োখন দুয়োটা ৰসকসমছ ৰাছিয়াৰ স্পেচ এজেঞ্চি আৰু আমাৰ ভাৰতৰ ইছৰোৰ যি এই স্পেচ ক্ৰাফ্ট পঠোৱাৰ যি পদ্ধতি সেই পদ্ধতি দুটাও বা পথ দুটাও একেবাৰে পৃথক আছিলে সেয়া অন্যতম এটা ডাঙৰ ডিফাৰেঞ্চ পাৰ্থক্য য'ত ৰাছিয়াৰ লুনা 25 এটা খুব শক্তিশালী সয়ুজ ৰকেটত সেই স্পেচ ক্ৰাফ্টখন পঠিওৱা হৈছিলে 11 আগষ্টত উৎক্ষেপণ কৰিছিলে ৰাছিয়াই ৰসকসমছে উৎক্ষেপণ কৰিছিলে ৰসকসমছ যি হৈছে ৰাছিয়াৰ স্পেচ এজেঞ্চি আৰু সেই উৎক্ষেপণৰ পিছতে পোনপটীয়াকৈ চন্দ্ৰৰ কাষ পাইছিলগৈ আনকি এটা সময়ত গৈ চন্দ্ৰযান তৃতীয়তকৈও আগে গৈ পাইছিলগৈ ৰাছিয়াৰ এই লুনা 25 যানখন আৰু ৰাছিয়াৰ এই লুনা 25 এই যানখন যি গতিৰে আগবাঢ়িছিলে তাতকৈ বহু পিছত ক'ৰবাত এটা সময়ত ৰৈ গৈছিল চন্দ্ৰযান তৃতীয় চন্দ্ৰযান তৃতীয় যেতিয়া উৎক্ষেপণ কৰা হৈছিলে সতীশ ধাৱন স্পেচ চেণ্টাৰৰ পৰা শ্ৰীহৰিকোটাৰ পৰা তেতিয়া চন্দ্ৰযান তৃতীয়ৰ যি কক্ষপথত ঘূৰি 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 লাহে লাহে পৃথিৱীৰ চাৰিওফালে ঘূৰি ঘূৰি পোনপটীয়াকৈ যোৱা নাছিলে আমাৰ স্পেচ ক্ৰাফ্টখন আমাৰখন ঘূৰি ঘূৰি গৈছিলে আৰু এটা সময়ত গৈ যেতিয়া পৃথিৱীৰ পৰা দূৰ গৈ থাকিল কেইবাটাও কক্ষপথত তাৰপিছত পোনপটীয়াকৈ কিছু সময় কিছু দূৰ গ'ল চন্দ্ৰৰ কাষলৈ তাৰপিছত চন্দ্ৰৰ পৰা চমু চাপি আহি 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 চন্দ্ৰপৃষ্ঠত 23 আগষ্টত সন্ধিয়া 6:04 অৱতৰণ কৰিলে চন্দ্ৰৰ বুকুত আৰু এই গোটেই প্ৰক্ৰিয়াটোত এটা এটা মেনিউভাৰ কৰা হৈছিলে এটা এটা মেনিউভাৰ অৰ্থাৎ এটা এটা এধাপ এধাপকৈ কক্ষপথত আগুৱাই গৈ থাকিল আমাৰ চন্দ্ৰযান তৃতীয় কিন্তু তাৰ পৰিৱৰ্তে ইতিমধ্যে কৈছোঁ যে লুনা 25 পোনপটীয়াকৈ গৈছিল তেওঁলোকৰ বহুত বৃহৎ ইন্ধন লৈ যাব পৰা কেপাচিটি থকা এটা ৰকেট য'ত তুলনামূলকভাৱে আমাৰ যি অভিযান সেয়া খুব কষ্ট ইফেক্টিভ খুব কম টকাত আমি পঠিয়াইছিলোঁ আৰু খুব কম ইন্ধন কম্পেৰেটিভলি তুলনামূলকভাৱে আমি কম ইন্ধনতেই আমি এই চন্দ্ৰ অভিযান সফল কৰি ইতিমধ্যে দেখুৱাইছিলোঁ এই দুটা অন্যতম দুটা দিশ বা তুলনা এটা কৰিবলৈ আমি এই বিষয়টোত পাৰোঁ এতিয়া লুনা 25ে যি গতিত গৈছিলগৈ প্ৰি লেণ্ডিং অৰ্বিট পোৱাৰ ঠিক পূৰ্বে প্ৰি লেণ্ডিং অৰ্বিট য'ৰ পৰা আৰম্ভণি কৰিব চন্দ্ৰৰ কাষ চাপিবলৈ সেই তাত উজুতি খাইছিলে লুনা 25ে আৰু সেয়া সেই সময়ছোৱাখিনি ক'বলৈ গ'লে যেতিয়া আমি নিৰ্ধাৰণ কৰিছিলোঁ 14 জুলাইত উৎক্ষেপণ হৈছিলে চন্দ্ৰযান তৃতীয় আৰু অৱতৰণৰ বাবে যিখিনি সময় লোৱা হৈছিলে সেয়া 23 আগষ্ট আৰু য'ত ৰাছিয়াই যিখিনি সময়ত উৎক্ষেপণ কৰিছিলে 21 আগষ্টত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ কথা আছিলে লুনা 25
অর্থাৎ লুনা 25 এ ভারততকৈ হয়তো দক্ষিণ মেরুর পূর্বে অবতরণ করিলে হেতেন যদিহে সাকসেস হল হেতেন এই মিশনটো কিন্তু দুর্ভাগ্যজনকভাবে রাশিয়ার বাবে এই মিশন ব্যর্থ হয়েছিল এটা দুয়োটা মিশনের এটা তুলনা এটা লৈ আহিছো যে দুয়োটা মিশনের লক্ষ্য যদিও বা পৃথক পৃথক সাইন্টিফিক লক্ষ্যবোৰ বা যি ধরনের স্যাম্পল কালেক্ট করব যি ধরনের তথ্য আহরণ করব এই দিকর পর দুয়োটা মিশনের যদিও বা উদ্দেশ্য পৃথক পৃথক আছিল গন্তব্যস্থলী কিন্তু এটাই আছিল সেয়া আছিল দক্ষিণ গোলার্ধ আমি যিডোখৰ বা যি অংশ আমি আমি পৃথিৱীৰ পৰা নেদেখোঁ চন্দ্ৰৰ ছাউথ পোল দক্ষিণ মেৰু সেই ঠাইত গৈ ৰাছিয়া আৰু ভাৰতে লক্ষ্য কৰিছিলে যিখন ৰাষ্ট্ৰই গৈ আগে পালেহেঁতেন দক্ষিণ মেৰুত অৱতৰণ কৰা সেয়াই প্ৰথম ৰাষ্ট্ৰ হ'লহেঁতেন যি ৰাছিয়া আমাতকৈ পূৰ্বে আগবাঢ়ি গৈছিল 21 আগষ্টতে অৱতৰণ কৰা কথা আছিলে য'ত আমি ভাৰতে 23 আগষ্টত অৱতৰণ কৰি সফলতাৰ মুখ দেখিলোঁ কিন্তু ৰাছিয়া ক'ত উজুতি খালে জানেনে প্ৰি লেণ্ডিং অৰ্বিটত যত ভাৰতে প্ৰি লেণ্ডিং অৰ্বিটৰ যেতিয়া প্ৰথমে ৰাছিয়াৰ এই দুৰ্ঘটনাটো ঘটিল বা অঘটনটো ঘটিল ৰাছিয়াৰ যানখনৰ সৈতে খুব সতৰ্ক হৈ পৰিছিলোঁ আমি প্ৰতিগৰাকী ভাৰতীয় কিয়নো মনত ক'ৰবাত নহয় ক'ৰবাত সকলোৰে মনত এটা প্ৰশ্ন আহি যায় কিবা তেনেকুৱা বাধা থাকিব নেকি কিবা প্ৰত্যাহ্বান আহিব নেকি আৰু সেই প্ৰত্যাহ্বান কিন্তু সেই প্ৰি লেণ্ডিং অৰ্বিটৰ প্ৰি লেণ্ডিং কক্ষপথৰ যিখিনি প্ৰত্যাহ্বান অনায়াসে হেলাৰঙে পাৰ কৰিছিলে আৰু খুব কেলকুলেশ্যন কৰি কিয়নো ইয়াৰ পূৰ্বে চন্দ্ৰযান দ্বিতীয় আমি অৱতৰণ কৰাব পৰা নাছিলোঁ চন্দ্ৰৰ বুকুত আৰু তাৰ পৰা আমি শিক্ষা বহুখিনি লৈছিলোঁ আৰু সেই অভিযান যেতিয়া 2019 চনত ব্যৰ্থ হৈছিলে তাৰ পৰা বহুখিনি শিক্ষা লৈ আমি চন্দ্ৰৰ বুকুত অৱশেষত বিক্ৰম লেণ্ডাৰ নমুৱাবলৈ সক্ষম হৈছোঁ প্ৰি লেণ্ডিং অৰ্বিটৰ পৰা এই এই ৰাফ ব্ৰেকিং যেতিয়া কৰা হয় অৰ্থাৎ অৱতৰণৰ ঠিক প্ৰাক মুহূৰ্তৰ সেই কিছু সময়ৰ যিখিনি প্ৰায় 15-20 মিনিটৰ যিখিনি সময় সেইখিনি তাৰ পৰা ফাইন ব্ৰেকিঙলৈকে আমি সফলতাৰ মুখ দেখিলোঁ কিন্তু প্ৰি লেণ্ডিং অৰ্বিটতে উজুতি খাবলগীয়া হৈছিলে বহু চেষ্টা কৰিছিলে ৰাছিয়াৰ বিজ্ঞানীয়ে কিন্তু সফল হ'ব পৰা নাছিল আৰু এবনৰ্মেল চিটুৱেশ্যন এটা বুলি ৰস্কছমছে জাহিৰ কৰিছিলে প্ৰকাশ কৰিছিলে আৰু তাৰপিছত বহু চেষ্টা কৰাৰ পিছতো ক্ৰেশ হোৱা বুলি অৱশেষত সেই খবৰটো আহিছিল অতি দুৰ্ভাগ্যজনক এখন ৰাষ্ট্ৰৰ বাবে যিকোনো এনেকুৱা স্পেচ মিছন এটা ফেইল হোৱা বা বিফল হোৱাৰ এটা খবৰ কিন্তু জানেনে আমি য'ত 2019 চনত উজুতি খাই বা আমি বিফল হৈ আমি এই ফ'ল' আপ মিছন হিচাপে চন্দ্ৰযান তৃতীয় আমি পঠিয়ালোঁ ৰাছিয়াৰ ক্ষেত্ৰত ৰাছিয়াই এই যি মিছন কৰিছিলে সেয়া কিন্তু প্ৰায় 5টা দশক পূৰ্বে যি শেষবাৰৰ মিছনটো কৰিছিলে অৰ্থাৎ প্ৰায় 47 বছৰৰ পিছত লুনা 25 ৰাছিয়াই পঠিয়াইছিলে চন্দ্ৰ মিছন কৰিবলৈ চন্দ্ৰ মিছন হিচাপে এটা দীঘলীয়া বিৰতি এটাৰ পিছত লুনা পঠিয়াইছিলে ৰাছিয়াই আৰু ইয়াৰ পূৰ্বে ৰাছিয়া হিচাপে নহয় ছোভিয়েট আছিলে তেতিয়া ছোভিয়েট ইউনিয়ন হিচাপে লুনা 25খন পঠোৱা হৈছিলে এয়া মূল কেইটামান তুলনা বা পাৰ্থক্য যিয়েই নকওঁ বা সাদৃশ্য আমি যিয়েই নকওঁ কিন্তু অৱশেষত দুৰ্ভাগ্যজনকভাৱে ৰাছিয়া দৌৰত বহু আগত থাকিও ৰাছিয়া সফল হ'ব নোৱাৰিলে য'ত ভাৰতে পূৰ্বৰ বিফলতাৰ পৰা বহুখিনি শিক্ষা লৈ বহুখিনি আহৰণ কৰি শেষ মুহূৰ্তত বিজয়ৰ হাঁহি মাৰিবলৈ সক্ষম হ'লোঁ আমি আৰু এয়াই মূলত কেইটামান পাৰ্থক্য কেইটামান কথা যিয়েই নহওক এতিয়া ভাৰতৰ যিখিনি আমি যিখিনি চন্দ্ৰপৃষ্ঠৰ আমি দক্ষিণ মেৰুৰ পৰা যিখিনি তথ্য আমি আহৰণ কৰিম বা ইতিমধ্যে যিখিনি তথ্য ল'বলৈ ইমেজ পঠোৱাৰ পৰা ছবি পঠোৱাৰ পৰা ফটো পঠোৱাৰ পৰা যিখিনি লুনাৰ অৰ্থাৎ লুনাৰ ছইল বুলি যাক কোৱা হয় চন্দ্ৰৰ মাটিৰ পৰা যিখিনি তথ্য আমি ল'বলৈ চেষ্টা কৰিম সেইখিনি তথ্যৰ জৰিয়তে কিন্তু গোটেই পৃথিৱী উপকৃত হ'ব গোটেই পৃথিৱীৰ বিজ্ঞানী মহল উপকৃত হ'ব আৰু ইতিমধ্যে সফলতাৰ এই ঐতিহাসিক ক্ষণটো সকলোৱে দেশবাসীয়ে প্ৰত্যক্ষ কৰাৰ পিছত চৰ্চা সমগ্ৰ বিশ্বতেই হৈছে ভাৰত এই মুহূৰ্তত ক'বলৈ গ'লে এখন গৰ্বিত ৰাষ্ট্ৰ এখন যিয়ে সফলতাৰে দক্ষিণ মেৰুত প্ৰথমখন পৃথিৱীৰ দেশ হিচাপে অৱতৰণ কৰিবলৈ এখন চন্দ্ৰযান এখন অৱতৰণ কৰোৱাবলৈ সফলতাৰে সক্ষম হৈছে নমস্কাৰ People are applauding. Let us all wait to hear from the Secretary, Department of Space.